নমস্কাৰ ডিজিটেল আসাম 2.0 চেনেলটো এটা নতুন ভিডিঅ'লৈ আপোনাক বহুত বহুত স্বাগতম। মই কেইদিনমানৰ আগত এটা ভিডিঅ' বনাইছিলোঁ য'ত আপোনালোকক কৈছিলোঁ যে আপোনালোকে পি এম আৱাস যোজনা ঘৰ কেনেকৈ চাব পাৰিব, মানে আপোনাৰ লিষ্টত নাম আছেনে নাই, লগতে কেনেকৈ এপ্লাই কৰিব পাৰিব, সকলোখিনি কথা দুটা ভিডিঅ'ত কৈছিলোঁ। গতিকে দুইটা ভিডিঅ' যদি আপোনালোকে চোৱা নাই, ডেছক্ৰিপশ্যন বক্সত দুইটা ভিডিঅ'ৰ লিংক পাই যাব। সেই দুটা ভিডিঅ'তে মোক বহুতে সুধিছিল যে আপোনালোকৰ লিষ্টখনত নাম আছেনে নাই, মানে ৰিজেক্ট হৈছে নাই, আপোনালোকৰ নামটো একচেপ্ট হৈছে, কেনেকৈ চেক কৰিব। বহুতে মোক সুধিছিলে, বহুতে টেলিগ্ৰামতো মোক মেছেজ কৰিছিলে, ইনষ্টাগ্ৰামতো সুধিছিলে যে কেনেকৈ চেক কৰিব। পি এম আৱাস যোজনা ৱেবছাইটটোত গৈ তেওঁলোকে চেক কেনেকৈ কৰিব যে তেওঁলোকৰ নামটো ৰিজেক্ট হৈছে নে একচেপ্ট হৈছে, আৰু ৰিজেক্ট হোৱাৰ কাৰণটো কেনেকুৱা ধৰণৰ বহুতবিলাক প্ৰশ্ন সুধিছিলে। গতিকে আজি এইটো ভিডিঅ'ত মই আপোনালোকক সেইটো বিষয়ে সম্পূৰ্ণৰূপে বুজাই দিম, কেনেকৈ আপোনালোকে চেক কৰিব, ঠিক আছে। যে তাৰ কাৰণে আপোনালোকে এটা ৱেবছাইট ব্ৰাউজাৰত যাব লাগিব, যিটো হৈছে আপোনাৰ ফায়াৰফক্স। আপোনালোকে যদি ক্ৰোমত এই ব্ৰাউজাৰটো খোলে, মানে ৱেবছাইটটো খোলে, তেতিয়া কি হ'ব, আপোনালোকৰ এই যোনটো ছাইট আছে, ছাইটটো যোৱাৰ পিছত আপোনালোকৰ যোনটো কেপচা কোড দিয়ে, তাৰ কেপচা কোডটো ইনভেলিড দেখুৱাই থাকে। গতিকে আপোনালোকে কেৱল ডেস্কটপতহে এইটো চাব পাৰিব। যদি মোবাইলত চাব বিচাৰে তেতিয়াহ'লে মোবাইলত আপুনি ডেস্কটপ ছাইট নকৰিব, আপোনালোকে মোবাইলৰ ভাৰ্চন মোবাইল ছাইটটোতে কৰিব। আৰু লগতে আপোনালোকে দুবাৰ তিনিবাৰ যদি চাব বিচাৰে তেতিয়াহ'লে হ'ব পাৰে নোৱাৰিব, প্ৰথমবাৰতে আপোনালোকে চাব পাৰিব। আপোনালোকে নেক্সট টাইম যদি ট্ৰাই কৰে, ট্ৰাই কৰোঁতে আপোনাৰ ইনভেলিড কেপচা কোড দেখুৱাব পাৰে। গতিকে আপোনালোকে যদি কম্পিউটাৰ আছে কম্পিউটাৰতে চাওক, নহ'বা যদি আপোনাৰ মোবাইল আছে তেতিয়াহ'লে মোবাইলত ফায়াৰফক্স ব্ৰাউজাৰটো আপোনালোকে ডাউনলোড কৰি লওক প্লে ষ্টৰৰ পৰা, ঠিক আছে। এতিয়া আপোনালোকে প্ৰথমে যাব লাগিব ব্ৰাউজাৰটোলৈ, মোবাইলতে হওক বা আপোনাৰ ডেস্কটপতে হওক, তাৰপৰা আপুনি চাব। মই ডেছক্ৰিপশ্যন বক্সৰ লিংকটো দিম, আপুনি ডাইৰেক্ট ক্লিক কৰিব আৰু এই ছাইটটোত খোল খাই যাব, ঠিক আছে। তাৰপৰা আপুনি চাব পাৰে, ইয়াত বহুতবিলাক আপুনি পাব, এ ফিজিকেল প্ৰগ্ৰেছ ৰিপৰ্ট, তাৰপিছত বি ফাইনেন্সিয়েল প্ৰগ্ৰেছ ৰিপৰ্ট, ছ'চিয়েল প্ৰগ্ৰেছ ৰিপৰ্ট, জি আই এছ ৰিপৰ্ট, এছ চি এছ ৰিপৰ্ট, সব বহুতবিলাক আপুনি পাব। ইয়াত আপুনি যোনটো এফ নম্বৰ দেখিছে ই এফ এম ৰিপৰ্টছ, ইয়াত আপুনি যাব। ইয়াত তিনি নম্বৰ যোনটো আছে বেনিফিচিয়াৰিজ ৰেজিষ্টাৰ্ড একাউণ্ট ফ্ৰ'জেন এণ্ড ভেৰিফাইড, তাত আপুনি ক্লিক কৰিব। আৰু ক্লিক কৰাৰ পিছত আপোনাৰ এনেকৈ লিষ্ট এখন ওলাব, এইখন লিষ্ট নহয় বাৰু, এইখন আপোনাৰ ষ্টেট ৱাইজ লিষ্ট এখন দি থৈছে। ইয়াত ইয়াত আপুনি চাব পাৰে লেফ্ট চাইডে, ইয়াত আপুনি পি এম এ ৱাই কিউমেলেটিভ এনেকৈ দি থোৱা আছে। ইয়াত আপুনি ছিলেক্ট কৰিব 2020 আৰু 2021, ঠিক আছে। যদি 2021-22 কৰে তেতিয়াহ'লে আপোনাৰ লিষ্টখনত নামটো বাদে দিয়ক, আপোনাৰ লিষ্টখনে নোলাব, ইয়াত নট ফাউণ্ড দেখুৱাই দিব, ঠিক আছে। 2020-2021 কৰিব, তাৰপৰা ছিলেক্টত গৈ পেলাই আপোনালোকে এই আঁচনিখনৰ নামটো যোনটো আছে প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ, এই আঁচনিখনৰ নামটো আপুনি ছিলেক্ট কৰি ল'ব। তাৰপৰা অল ষ্টেটত গৈ আপুনি আসাম ছিলেক্ট কৰি ল'ব। তাৰপৰা আপুনি মই এতিয়া ৰেণ্ডমলি এখন ডিষ্ট্ৰিক্ট ছিলেক্ট কৰিম, বা যিহেতু মই সুজাই দেখুৱাইছোঁ গতিকে আকৌ সুজাই দেখুৱাম। আপুনি নিজৰ ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰি ল'ব, আৰু ছিলেক্ট কৰি লোৱাৰ পিছত আপুনি যোনবিলাক এৰিয়া পৰে আপোনাৰ সেইবিলাক আপুনি মানে পঞ্চায়ত মহকুমা এইবিলাক সকলোবিলাক আপুনি ছিলেক্ট কৰি ল'ব। তাৰপৰা আহিব কেপচা কোডটো, ইয়াত আপুনি কেপচা কোডটো ফিল কৰি ল'ব। এতিয়া মই কেপচা কোডটো ফিল কৰি ল'ম, এতিয়া ফিল কৰি লোৱাৰ পিছত আপুনি দেখিছে সম্পূৰ্ণ লিষ্টখন ওলাই গ'ল। ইয়াত বেনিফিচিয়াৰী ৰেজিষ্টাৰ্ড একাউণ্ট ফ্ৰ'জেন ভেৰিফাইড ৰিপৰ্ট, ইয়াত আপুনি চাব পাৰে আপোনাৰ ডিষ্ট্ৰিক্টৰ, এতিয়া মই হোজাই এখন চাইছিলোঁ, গতিকে হোজাই ডিষ্ট্ৰিক্টৰ যোনটো মই মানে হেৰি চাইছিলোঁ, আপোনাৰ পঞ্চায়ত মহকুমা চাইছিলোঁ, ইয়াত আপুনি চাব পাৰে সম্পূৰ্ণ লিষ্টখন ওলাই গ'ল। নাম চাওক আপুনি ভেৰিফাইড ভেৰিফাইড দেখুৱাইছে, যাৰ আপুনি ৰিজেক্ট দেখিছে ইয়াত ৰিজেক্ট বুলি আছে, ৰিজেক্ট হোৱাৰ কাৰণটো দেখুৱাই দিছে, ৰিজেক্টেড বাই বেংক এজ দি একাউণ্ট নাম্বাৰ ডাজ নট এক্সিষ্ট। গতিকে আপোনালোকে একাউণ্ট নম্বৰ দিওঁতে কিবা ভুল কৰিছে নহয়, বা একাউণ্ট নম্বৰটো নিদিলে, বা যদি আপোনালোকক ফটো মাৰি দিবলৈ কৈছিলে আপোনালোকে ভালকৈ ফটো মাৰি নিদিলে, গতিকে তেনেকুৱা ফলত ইয়াত আপুনি ৰিজেক্ট কৰি দিয়া হ'ল। আৰু যাৰ যাৰ লিষ্টত নাম আছে সকলোকে ভেৰিফাইড কৰি দিয়া হৈছে, আৰু ভেৰিফাইড কৰাসকলে পাব পইচা। গতিকে আপোনালোকে যদি এই আঁচনিখনৰ কাৰণে এপ্লাই কৰিছিল তেতিয়াহ'লে নিশ্চয় আপোনালোকে পইচা পাব। আৰু আপোনাৰ নাম আপুনি যদি চাব বিচাৰে যে আপোনাৰ ভেৰিফাইড হ'ল নে ৰিজেক্ট হ'ল, আপুনি কেনেকৈ চেক কৰিব, তাৰ বিষয়ে যদি আপোনালোকে জানিব বিচাৰে তেতিয়াহ'লে আপোনালোকে এই ৱেবছাইটটোত গৈ এনেকৈ চেক কৰি ল'ব পাৰিব। এতিয়া আপোনালোকক মই আৰু এটা দেখুৱাই দিছোঁ, লগতে আপুনি বাকী যোনকেইটা ষ্টেপ আছে সেইটো কেনেকৈ কৰিব মই আপোনাক সেইটো দেখুৱাই দিছোঁ। মানে আপোনাৰ লিষ্টখনৰ নাম আছে নে নাই এইটোতো আপুনি ভেৰিফাইড চালে, বাকী আপোনাৰ লিষ্টখনৰ নাম আছে নে নাই আপুনি যদি চাব বিচাৰে তেতিয়াহ'লে আপোনালোকে কি কৰিব, ডেছক্ৰিপশ্যন বক্সত এটা ভিডিঅ' পাব। এইটো ভিডিঅ'ত যদি মই দেখুৱাই দিওঁ বহুত দীঘল হৈ যাব ভিডিঅ'টো, গতিকে ডেছক্ৰিপশ্যন বক্সত অলৰেডি মই সেই তেনেকুৱা ভিডিঅ' এটা বনাই থোৱা আছে, লিংক ডেটটো লিড দি থোৱা আছে। প্ৰথম যিটো লিংক পাব সেই লিংকটো আপোনালোকে চাব, তাত আপোনাৰ ক্লিক কৰিব আৰু সম্পূৰ্ণভাৱে আপোনালোকে চাব পাৰিব যে কেনেকৈ আপোনালোকে নিজৰ নাম আছে নে নাই চাব পাৰিব। ইয়াত আপোনালোকে আহি মেলি এই ছাইটটোত গৈ মেলি আপোনালোকে চাব পাৰিব যে আপোনাৰ নামটো ৰেজিষ্টাৰ মানে ভেৰিফাইড হৈছে নে ৰিজেক্ট হৈ আছে। ইটো ভিডিঅ'ত আপোনালোকে কি কৰিব, মানে আপোনাৰ নামটো আছে নে নাই চাব পাৰিব, তাত ৰিজেক্ট ভেৰিফাইড তাত নোলায়। এই যোনটো আপোনালোকক মই দেখুৱালোঁ এতিয়া কেনেকৈ চাব ৰিজেক্টৰ ভেৰিফাই, ইয়াত আহিব লাগিব
কেবল আপনি ফায়ারফক্স চাব পাৰিব বাকি ওয়েব ব্রাউজার চলে আপনার ইনভ্যালিড ক্যাপচা কোড দেখাব আপনার মই বাইরে বাইরে কৈছো প্লে স্টোর যাও ফায়ারফক্স তো ডাউনলোড কই লক আপোনালোকে চাব পাৰিব ইয়াত রিজেক্ট হলেও দেখুৱাই থাকিব কিনাৰ কি হ কাৰণে রিজেক্ট কৰা হৈছে আৰু ভেৰিফাইড হলেও আপোনাৰ ভেৰিফাইড বুলিয়ে দেখুৱাব গতিকে এইটো আছিল যে ভিডিও যদি আপোনাৰ ভিডিওটো ভাল লাগে তেতিয়া ভিডিওটো লাইক কৰিব চেনেলটো যদি প্ৰথম আহিছিলে চেনেলটো সাবস্ক্রাইব কৰিব বহুতে সাবস্ক্রাইব নকৰাকৈ যায় আৰু বহুত ইম্পৰ্টেণ্ট ভিডিও কিছুমান মিছ কৰে গতিকে আপোনালোকে সাবস্ক্রাইব কৰিলে এনেকুৱা ধৰণৰ ভিডিও মোৰ ৰেগুলাৰ চাই থাকিব কাৰণে অল নটিফিকেশ্যন বেলটো অন কৰিবলৈ নাপাহৰিব লগ পাম নতুন ভিডিঅ' এটা দিলে ধন্যবাদ।